ভোটদান সাব্যস্ত করে দৌল গোবিন্দ মন্দিরত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পত্নী আর কন্যার হইতে মহাপ্রভুর আশীষ ললে মুখ্যমন্ত্রী মহাপ্রভুর আশীষ লো নির্বাচনত দলের অভূতপূর্ব সফলতাও কামনা করলে হিমন্ত বিশ্ব শর্মায় তেও যেহেতু আমিনগাঁওর বেঙ্গলি স্কুলত ভোটদান দিয়ে ভোটাধিকার সাব্যস্ত করার পিছতে পত্নী আর কন্যা সহ ওলাই গেছিলেন কই থ গেছিল যে দৌল গোবিন্দ মন্দিরলে যাম আর তাৎ যেহেতু এই কেটা দিন প্রথম পর্যায় দ্বিতীয় পর্যায় তৃতীয় পর্যায় যে গোল বা যিমানখিন কষ্ট করা হল এক অভূতপূর্ব রাইজর সঁহারি দেখবলে পাওয়া গেল গতি সেই মর্মে দলের সফলতার বাবে তেও তাৎ সেবা পূজা অর্চনা আগবাব বলে সংবাদ মাধ্যমের আগত কৈছিল তারপরে দৌল গোবিন্দ মন্দিরত উপস্থিত হলগ প্রভু দৌল গোবিন্দত আহি প্রার্থনা করল ইলেকশন সুন্দরক হয়ে গেল প্রভুক ধন্যবাদ জানাল 9 তারিখ মহাপ্রভু দৌল গোবিন্দত আহি প্রার্থনা করল ইলেকশন সুন্দরক হয়ে গেল প্রভুক ধন্যবাদ জানাল 9 তারিখ ইফালে আজি ভোটাধিকার সাব্যস্ত করলে রাজ্যের কেবাগী সেলিব্রিটিয়ে ভোট দিবলে ওলা আহিল জনপ্রিয় কণ্ঠশিল্পী পাপন তরালী শর্মা অভিনেত্রী প্রস্তুতি পরাশরকে ধরে বহু শিল্পী অভিনেতা বেলতলা উচ্চ মাধ্যমিক বিদ্যালয়ত ভোটদান করলে প্রস্তুতি পরাশরে প্রতিগী নাগরিকক নিজের গণতান্ত্রিক অধিকার সাব্যস্ত করার বাবেও আহ্বান জানালে বেয়া বতরের মাজতে মানুষের বহু সমাগম ঘটিছে গতি এটা শুভ লক্ষণ বলে জানিবলে দিলে সংবাদ মাধ্যমের আগত পিছত আমি যিমানেই চিঞৰ বাখৰ কৰি নাথাকোঁ কিয় আজিৰ দিনটোত আমাৰ যি সিদ্ধান্ত হ'ব সিদ্ধান্তই হয়তো আমাৰ ভৱিষ্যত লিখিব গতিকে এই দিনটোত প্ৰতিজন নাগৰিকে নিজৰ যিটো গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ দায়িত্ব বুলি অনুভৱ কৰি প্ৰতিজন মানুহ ওলাই আহিব লাগে আৰু আহিছে এইটো দেখি বৰ ভাল লাগিছে যুৱ প্ৰজন্মৰ মাজত সচেতনতা সাংঘাতিক ধৰণে বাঢ়িছে তেওঁলোকে ভোটাধিকাৰ হওয়ার লগে লগে তেওঁলোকে যে ওলাই আহিছে নিজের এই অধিকার সাব্যস্ত করবর কারণে সেটি বড় শুভ লক্ষণ আর বৃহত্তম গণতান্ত্রিক দেশ হিসাবে পরিগণিত ভারতের প্রতিজন মানুষই সরকার মনে হয় ভারতের প্রতিজন নাগরিকই ভারতের একটা অংশ গুরুত্বপূর্ণ অংশ গতি আমি আমার নিজের যেটা অস্তিত্ব অনুভব করম শক্তিখিন অনুভব করম তেতিয়া এখন সুস্থ রাষ্ট্র আমি সৃষ্টি করব পারি আর আজি বতর খুব বেয়া তথাপিও সাংঘাতিক মানুষের সমাগম দেখছি নিয়ারিকে পার হয়ে যাও সময়টো আজি দিনটো যা দুটা ফেজত ভালকে পার হয়ে গেছে বলে আমি শুনেছো আর বাকি অপেক্ষা 4 জুনলে 4 জুনত নির্ধারিত হব আমার ভবিষ্যৎ কি আৰু আজি ভোটাধিকাৰ ভোটগ্ৰহণৰ সময়ছোৱাতে কোকৰাঝাৰ চহৰৰ বিজ্ঞান মহাবিদ্যালয়ৰ সমীপত থকা ভোটগ্ৰহণ কেন্দ্ৰৰ বাহিৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰক্ষীয়ে বিপিএফৰ এগৰাকী সমৰ্থকক আটক কৰাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় সেই সময়ছোৱাতে এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় কিন্তু কথাটো হৈছে যে তেওঁক কি কাৰণত আৰক্ষীয়ে আটক কৰিলে সেয়া কিন্তু জানিব পৰা নগ'ল অৱশ্যে পুনৰ কৈছোঁ বিপিএফৰ এগৰাকী সমৰ্থকক আৰক্ষীয়ে আটক কৰে এতিয়া কি কাৰণত আটক কৰিছিল সেয়া জানিব পৰা নগ'ল কিন্তু সেই মুহূৰ্তত যথেষ্ট এক উত্তপ্ত পৰিস্থিতিৰ তাত উদ্ভৱ হয় আৰক্ষীয়েও তাত থকা লোকসকলক বুজনি দিবলৈ চেষ্টা করে দৃশ্যটো আমি আপোনালোকক দেখুৱালোঁ যে প্ৰকৃততে তাত কি হৈছিলে যে তাত আৰক্ষী গৈছিলে আৰক্ষী গৈ এগৰাকী লোকক অৰ্থাৎ তেওঁ বিপিএফৰ সমৰ্থক বুলি কোৱা হৈছে তেওঁক আৰক্ষীয়ে আটক কৰিছে কিন্তু কাৰণটো কি তাত এনেকুৱা ধৰণৰ একো পৰিস্থিতি উদ্ভৱ হোৱা নাছিলে যাৰ ফলত আৰক্ষীয়ে তেওঁক আটক কৰিছে হয়তো অন্য কিবা কাৰণ থাকিব পাৰে কিন্তু তেওঁক ভোট দিবলৈ দিয়া নহ'ল সেয়া পৰিয়ালৰ লোকে তাত চিঞৰ বাখৰ কৰিছে তেওঁলোকে কৈছে যে ভোটটো দি যাবলৈ দিয়ক কিন্তু সেই সময়ছোৱাত আৰক্ষীয়ে তেওঁলোকৰ কথা নাই শুনা তেনেহেন পৰিলক্ষিত হৈছে কিন্তু পুনৰ কৈছোঁ যে এই সন্দৰ্ভত কোনো ধৰণৰ মতামত দিয়া নগ'ল যে প্ৰকৃততে তাত ঘটিছিল কি ¡Gracias!
আর ধুবুরী বিলাসীপাড়ার তিলাপাড়া ভোট কেন্দ্রে আহি মহিলাসকলক বিশেষভাবে ধন্যবাদ জ্ঞাপন করলে বদরুদ্দিন আজমলে। ধুবুরী সমষ্টি এআইডিএফর প্রার্থীগিয়ে ছাসার বাবহে মহিলাসকল ভোট কেন্দ্রে উলাই অহা বলে তাৎপর্যপূর্ণ মন্তব্য করলে। রকিবুল বা জাবেদর বাবে মহিলাসকল নাই উলাই অহা। রকিবুলক কটাক্ষ করে ভোটর দিনে বদরুদ্দিন আজমলে কলে যে ধুবুরীলে কোনো সলমান খান অহা নাই, গতি বাবহে রাইজ উলাই আছে বিশেষক মহিলাসকল। ভাল লাগিছে, মানুহ উৎসাহিত আছে, মানুহে ওলাব। এইবাৰ কোনো এজন মানুহে মহিলাসকলে স্পেচিয়েলি মই ধন্যবাদ দিম। যিমান মহিলা আজি ওলাই আহিছে এতিয়া মই আগে কোনোদিন দেখা নাই, আর সেইটো আহিছে ছাসাৰ কাৰণে, মোৰ কাৰণে ওলাই আহিছে। রকিবুল হোসেন সাহেব বা জাভেদ ইসলাম সকলের নামে মহিলা ওলাই নাহে, কেন আমার একটা ক্যারেক্টার আছে। আজি 30-20 বছর পর আমি সকলের লগত কাম করে আছো, সেইটার কারণে মোৰ ঘরের মানুহ হৈছে, মোর ভাই ভাতিজি ভাইনা এসব হয়েছে। আর বদরুদ্দিন আজমল তাত উপস্থিত হয়, রাইজর মাজত উপস্থিত হয়, উপস্থিত হয়ে তেও টিলাপাড়া যে সমষ্টি আছে তাত উপস্থিত হয়। তাত বিশেষভাবে বহু সংখ্যক মহিলা যেহেতু ভোট দিবলে ওলাই আহিছে তেওঁলোকৰ সৈতে কথা পাতিছে। আর কোৱা হয় যে বদরুদ্দিন আজমলের যেহেতু দুর্গ খ্যাত ধুবুরী, গতি ক্ষেত্রে রকিবুল হোসেনক লৈ তেওঁ কটাক্ষ করবলে কিন্তু ইয়াতো নাই এরা। তেওঁ কৈছে যে রকিবুল হোসেনের কথাই কৈছে যে ধুবুরীলে কোনো সলমান খান নাই অহা, গতি তেনেধরণে তেওঁ মন্তব্য করেছে, কটাক্ষ করেছে। আর আজি তেওঁ তাত উপস্থিত হয়েছে, আজির দিনটো অন্তত তেওঁ রকিবুল হোসেনক নাই এরা, আজির দিনটো তেওঁ রকিবুল হোসেনক কটাক্ষ করবলে নাই এরা। কিন্তু তেওঁ রাইজর মাজত গৈছে, আজি কথা পাতিছে টিলাপাড়া ভোট কেন্দ্রত, হঠাৎ তেওঁ উপস্থিত হয়েছে। কিছু সময় পূর্বে আমার সাংবাদিক বিপুল বর্মনের সৈতেও তেওঁ এক আছুতীয়া সাক্ষাৎকারত তেওঁ কথাখিনি উল্লেখ করেছিল। তেওঁ কৈছিল যে নির্বাচন শেষ হওয়ার পিছতে তেওঁ এতিয়া ক্ষমা খুঁজিছে। তেওঁ কৈছে মই যদি গামোচাক অপমান করেছিলো তার বাবে মোক ক্ষমা করব। লগতে তেওঁ এই কথা উল্লেখ করেছে তেওঁ খং নাই, প্রকৃততে সেইখিনি সময় তেওঁ খং উঠে। আর মুখ্যমন্ত্রী সন্দর্ভতো কিছু প্রশ্ন করার তেওঁ কৈছিল যে যথেষ্ট সময় আছে, মই সেইখিনি সময়ত চালি জারি চাম। মোর মুখৰপৰা গৌরব গগৈ কথাটো ওলাইছিলে, সেইটো ভুলবশতহে ওলাইছিলে, গতি মই সেই সন্দর্ভত আর কব নিবিচাৰো। গতি এনেকুৱা ধরনের কিছু আজির দিনত সম্পূর্ণ এগৰাকী সলনি, সম্পূর্ণ অন্য এটা রূপ দেখিলে পাওয়া গেল বদরুদ্দিন আজমলক। এই যেতিয়া 5 বজাৰ পিছত যিখিনি এক্সক্লুসিভ সাক্ষাৎকার আমি লাইভ যেতিয়া আমার সাংবাদিক বিপুল বর্মন আসে তেওঁৰ সৈতে যেটা কথা পাতিছিলে, যেতিয়া আমি শুনালো যে আজির দিনটোত যি বদরুদ্দিন আজমল দেখিলে পাওয়া গেল কেমেরা সন্মুখত, সেই বদরুদ্দিন আজমল কিন্তু এই নির্বাচনের দিনকেটার বদরুদ্দিন আজমল নহয়। তেওঁ মাফ খুঁজলে, আজি আকৌ তেওঁৰ কান্ধত সেই গামোচাখনো দেখিলে পাওয়া গৈছে, যিখন গামোচাক তেওঁ মন গলে দলিয়াই দিয়ে। তার উপরেও যেহেতু আজির দিনটোত পুৱা 7 বজাৰ আমি আকৌ কৈছো যে ভোট গ্রহণ চলিল শান্তিপূর্ণভাবে, 5 বজালৈকে, 5 বজাৰ পিছত বন্ধ হল, কিমান পলিং পার্সেন্টেজ সে আমি কলো। আর যখন প্রার্থী আসলে কি আজির দিনটোত মন্তব্য করলে আগবাব গতিকে মই আজি যিহেতু বৰপেটা লোকসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হৈ আছে, গতিকে মই মোৰ ভোটাধিকাৰ মই হাত ধৰিছোঁ। নতুন ভোটাৰ প্ৰতিকূল বতৰ, মই নতুন ভোটাৰ তেওঁলোকৰ কাৰণে মই নতুন ভোটাৰ এইটোৱে আহ্বান জনাম যে তেওঁলোকে যিহেতু প্ৰথম তেওঁলোকে এটা নাগৰিকত্ব তেওঁলোকৰ অধিকাৰ বা ভোটাধিকাৰ অধিকাৰ তেওঁলোকে সাব্যস্ত কৰিবৰ কাৰণে সুযোগ পাইছে, গতিকে আজি যদি ইমানেই প্ৰতিকূল বতৰ নহয় তেওঁলোকে যাতে তেওঁলোকৰ ভোটাধিকাৰ গণতান্ত্ৰিক অধিকাৰ যিটো সাংবিধানিক যিটো অধিকাৰ সেই সাংবিধানিক অধিকাৰখিনি সাব্যস্ত করার ক্ষেত্রে যদি ভোটাধিকার সাব্যস্ত করে তার কারণে মই নতুন যখন ভোটাধিকার আহ্বান জানাবো। আবেদন খুব ভাল লাগিল যে ভোটটো দিলো আর নিজের ভোট নিজক দিলো, খুব ভাল লাগছে। আর আশা করি যে সকল রাইজ ওলাই আহক আর ভোটদান করক, কারণ নিজের অধিকার কথিত অধিকার সাব্যস্ত করক আর এখন সুস্থ আর শক্তিশালী গণতান্ত্রিক সরকার এখন গঠন করক আর নিজের নিজের শক্তিশালী সরকারখনত নিজের অরিহণা প্রদান করক। গতি সকল রেলে মূল আহ্বান যে সকল ওলাই আহক আর ভোটদান করক। নহয়
গুৱাহাটী লোকসভা সমষ্টি এটা প্ৰেষ্টিজিয়াছ সমষ্টি গতিকে আজি এটা ভোটটো দিয়াৰ লগে লগে এনেকুৱা লাগিল যে এটা খুব ডাঙৰ দায়িত্ব এটাও আচলতে পালন কৰিলোঁ আৰু ইমান বছৰে যেতিয়াৰ পৰা ভোট দিব শিকিছোঁ তেতিয়াৰ পৰা সকলোৰে কাৰণে বেলেগ বেলেগ প্ৰাৰ্থীৰ কাৰণে ভোট দিছোঁ আৰু আজি প্ৰেষ্টিজিয়াছ গুৱাহাটী কনষ্টিটুৱেঞ্চিৰ কাৰণে নিজে নিজক ভোট দিছোঁ গতিকে খুব ভাল লাগিছে আচলতে মানে মনটো যেন শান্তি লাগিছে তেনেকুৱা এক অনুভৱ হৈছে কিন্তু লগতে এটা গধুৰ দায়িত্বৰ ফালে আগবাঢ়ি যোৱাৰ নিচিনা তেনেকুৱা এক অনুভৱ হৈছে আৰু খুব ভাল লাগিছে পুৱাৰ ভাগতে মই ভগৱান মোৰ আৰাধ্য দেৱতা বাথৌগুৰাই মই মানে সেৱা জনাই আহিছোঁ তাৰপিছত মই নিজৰ জন্মধাত্ৰী মাতৃ তেখেতকে সেৱা জনাই আহিছোঁ প্ৰতিকূল বতৰ বুলিয়ে নহয় মই মানে ধন্যবাদ জনাম প্ৰকৃতিক কিয়নো যোৱা কেইদিনমান ধৰি বহুত গৰমত মানুহে ছটপটাই আছিলে আজি বৰষুণ হৈ সেইখিনি এটা শান্তি এটা পৰিৱেশ এটা এটা ভাল এটা পৰিৱেশত ৰাইজ আহি ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তেখেতে এইখিনি সুযোগ পাইছে তো ময়ো মোৰ ভোটাধিকাৰ মোৰ গাঁৱৰ এটা চেণ্টাৰ 350 নং টাঙ্গাবাৰী এল পি স্কুলত মই ভোটদান সাব্যস্ত কৰিছোঁ আৰু ইয়াত আহি যিটো মোৰ সমষ্টিৰ কাৰণে মোৰ নিজৰ কাৰণে মই মোৰ ভোটটো মই ভোটদান কৰিবলৈ পাৰিছোঁ তাৰ কাৰণে মই আনন্দ লাগিছোঁ আৰু ৰাইজ যিটো এইবাৰ এইবেলি এন ডি এৰ পক্ষত আছে আৰু এন ডি এক যিটো সমৰ্থন কৰাইছে স্বতঃস্ফূৰ্তভাৱে ভোটটো আমি তেনেকৈ লাভ কৰিম সিংহভাগ মানে ভোট আজি এন ডি এ হিচাপে আমি পাবলৈ সক্ষম হ'ম আৰু মোৰ জিকাটো মানে 100% চিয়'ৰ মই প্ৰথমৰ পৰাই কৈছোঁ যে মূল যুঁজখন ডুলু আহমেদ বনাম ফণীভূষণ কিন্তু এটা কথাত বেয়া লাগে একাংশ সাংবাদিক মই আপোনালোকক উদ্দেশ্যি কৰোঁ যিসকলে নিজৰ সমীক্ষাবোৰত ডুলু আহমেদৰ নামটোৱে নাহে সেই গতিকে মই এই 4 দিনলৈ আৰু মই সংবাদ মাধ্যমৰ পৰা আঁতৰি থাকিম আৰু 4 দিনত মই যিসকলে মোক স্থানতে ৰখা নাই 4 দিনত মই ক'ম যে মূল যুঁজখন যে আমাৰ দুজনৰ মাজতে আছিলে সেইটো আজি মই প্ৰমাণ কৰি দেখুৱালোঁ আৰু যদি আমাৰ দুজনৰ মাজত মূল যুঁজখন নাথাকে মই 4 তাৰিখে মই মুকলিকৈ মই অসমৰ ৰাজনীতিৰ পৰা মই অৱসৰ ল'ম বুলি কথা কওঁ 4 তাৰিখ আৰু 4 তাৰিখলৈ মই সম্পূৰ্ণ আজি মই ভোট দিব আহিছোঁ কাৰণে মই মন্তব্যটো দিলোঁ 4 তাৰিখলৈ মই কোনো ধৰণৰ আৰু মন্তব্য নিদিওঁ ৰাজনৈতিক মন্তব্য নিদিওঁ পৰিৱেশটো যথেষ্ট পৰিমাণে উৎসাহজনক প্ৰথম ৰাতিপুৱা বতৰটো অলপ প্ৰতিকূল হোৱাত বৰষুণ দিয়াত এটা সন্দেহ হৈছিলে যে মধ্যবিত্ত অংশৰ মানুহে সেইটো ভোট দিব আহিবনে নাই এতিয়া বতৰ ফৰকাল হৈছে মানুহৰ মনো ফৰকাল আছে আৰু যথেষ্ট ভাল ভোট পৰি আছে এতিয়া আহিছে মহিলাসকলো আহিছে আপোনালোকে দেখিছে ভোটত আৰু মই উৎসাহিত মূল প্ৰতিদ্বন্দ্বী বিজেপি অগপ আৰু সেই হিচাপে আমি নিৰ্বাচনী প্ৰচাৰ চলাইছোঁ 2টা অংশৰ জনসাধাৰণৰ মাজত সংখ্যালঘু সংখ্যাগুৰুসকলৰ মাজত আৰু ব্যাপক কনচিয়াছ ভোটটো মোৰ সপক্ষে তেতিয়াই ধাবিত হ'ব লক্ষ্য কৰিছোঁ তেওঁলোকে গ্ৰহণ কৰিছে মোৰ কেণ্ডিডেটছাক আৰু সেই হিচাপে মই নিশ্চিত আছিলোঁ যে এইবাৰ ভোটত এটা বিবেক ভোটে বিশেষ ভূমিকা পালন কৰিব আৰু সেইটো ইতিমধ্যে পোৱা খবৰ মতে এইধৰণে ভোটটো চলি আছে মই আশাবাদী আৰু এইবাৰ হয়তো আমি জয়ী হ'ম মনোৰঞ্জন তালুকদাৰ ভাইছোঁ আছিল এয়া আশাবাদী তেওঁ আৰু এইবাৰ হয়তো আমি জয়ী হ'ম এনেধৰণে প্ৰত্যেকগৰাকী প্ৰাৰ্থীয়ে নিজৰ নিজৰ ভাষ্য তেওঁলোকে দিছে আৰু যথেষ্ট কনফিডেণ্ট যথেষ্ট আত্মবিশ্বাসী বিশ্বাস তেওঁলোকৰ মাজত দেখিবলৈ পোৱা গৈছে অপেক্ষা মাথোঁ আৰু কিছুদিনৰ অৰ্থাৎ 4 জুনলৈ আৰু তাৰপিছতে যিহেতু আমি কৈছোৱেই যে 4 জুনৰ ফলাফললৈ এতিয়া অপেক্ষা কৰিব লাগিব আৰু ভাগ্য নিৰ্ণয় হ'ব ই ভি এমত বন্দী হৈ আছে ৰাজ্যত এতিয়া 14 সমষ্টিৰ ভোট গ্ৰহণ অন্ত পৰিল আৰু 4 সমষ্টিৰ ভোট গ্ৰহণ সুকলমে আজি সম্পন্ন হ'ল অসমত 3টা পৰ্যায়ত অনুষ্ঠিত হ'ল লোকসভা নিৰ্বাচন প্ৰথম দ্বিতীয় তৃতীয় ষ্ট্ৰংৰুমত বন্দী 14টা সমষ্টিৰ প্ৰাৰ্থীৰ ভাগ্য এতিয়া অপেক্ষা মাথোঁ 4 জুনলৈ গণতন্ত্ৰৰ সকলোতকৈ ডাঙৰ উৎসৱ ভোটৰ ক্ষেত্ৰত ৰাইজ নিশ্চয় আনন্দিত বতৰ যদি অলপমান ডাৱৰীয়া গৰমতকৈ ভাল হৈছে নহয়নে আৰু আমি সকলোৱে ওলাই অহাটো অতি প্ৰয়োজনীয় কথা কাৰণ আমি আমাৰ দাবী যদি সাব্যস্ত কৰিব লাগে প্ৰথমেতো ভোটটোৱে দিব লাগিব সেইকাৰণে মই সকলোকে আহ্বান জনাইছোঁ ভোটটো দিব লাগে ময়ো দিলোঁ সদায় দিওঁ আৰু মই অকণমান আজি কিন্তু খেৰেঙাহে দেখিছোঁ মানুহ আহিব নেকি লাহে ধীৰে চাহ তাহ খায় কিন্তু মই আহ্বান জনাওঁ যে সোনকালে আহি ভোটটো দিয়াটো ভাল অন্য যিখিনি চেণ্টাৰত আছে আমি গৈছিলোঁ পুৱাৰ পৰা ভাল সঁহাৰি ইতিবাচক ৰাইজ আহিছে এইবাৰ ভোটিং পাৰ্চেণ্টেজ বৃদ্ধি হোৱাৰ সম্ভাৱনা নিশ্চয় আছে বতৰ যদিও অলপ হেৰি ওলাই আহিবলৈ অসুবিধা নাই ৰ'দৰ কাৰণে নিশ্চয় মানুহে আচলতে ৰ'দ বা বৰষুণৰ কথা নাই ভোটটো দিয়াটো সকলোৰে এটা কৰ্তব্য বুলি ওলাই আহে ৰ'দ দিলে ওলাই আহে বৰষুণ দিলে ওলাই আহে 1995ত মই যেতিয়া কাউঞ্চিলত উঠিছিলোঁ ভোট কৰোঁ সেনেকুৱা বৰষুণ কোনোদিনে আমি দেখা নাছিলোঁ ইয়াতে
যিসকল আছে সকলোৱে জানে, তাৰ মাজতেও মানুহে ভোট দিছিলে। আৰু মই ভাবোঁ যে সকলোৱে ওলাই ভোট দিয়ক, মই আহ্বান জনাইছোঁ। কাৰণ আমি যেতিয়ালৈকে নিজৰ সাব্যস্ত নকৰোঁ অধিকাৰটো, তেতিয়ালৈকে আমাৰ কোনো অধিকাৰে নাথাকে কাৰোবাৰ হৈ পৰা। সেইকাৰণে সকলোৱে ওলাই আহক, ভোট দিয়ক। রাজ্যের চারি সমষ্টিত পাঁচ বজালেকে ভোট গ্রহণের হার হল 76.80%। বরপেটাত ভোটদানের হার হয়েছে 76.20%। ধুবুরীত ভোটদানের হার 79.70%। গুয়াহাটীত ভোটদানের হার হয়েছে 67.60%। কোকরাঝাৰত ভোটদানের হার 74.20%। পুনরবার এইখানে উল্লেখ করি, রাজ্যের চারি সমষ্টিত পাঁচ বজালেকে ভোট গ্রহণের হার 76.80%। বরপেটাত ভোটদানের হার 76.20%। ধুবুরীত ভোটদানের হার 79.70%। গুৱাহাটীত 67.60%। কোকৰাঝাৰত 74.20%। পুৱা 7 বজাৰ পৰা ভোট গ্ৰহণ আৰম্ভ হ'ল, সুকলমে পাৰ হ'ল, শান্তিপূৰ্ণভাৱে পাৰ হ'ল। সামৰণি পৰিল 5 বজাৰ লগে লগে। 5 বজাৰ লগে লগে যিখিনি পলিং পাৰ্চেণ্টেজ ইতিমধ্যে আমি কৈছোঁৱে, ক'ত কিমানখিনি আপডেট হ'ল শেহতীয়াকৈ, আমি ধুবুৰী যদি ভোটদানৰ হাৰ ক'লোঁ, আমি 79.70% হ'ল। ঠিক তেনেধৰণে গুৱাহাটীত ভোটদানৰ হাৰ 67.60%। এইবাৰ মুখ্যমন্ত্ৰীগৰাকীৰ টাৰ্গেট আছিলে 80%, কিন্তু সেয়া সম্ভৱ নহ'ল। কোকৰাঝাৰত আছে 74.20%। লগতে আমি এইখিনি কথা উল্লেখ কৰিব লাগিব যে পুৱাৰ ভাগতে আজি আহি যিসকল অভিনেতা অভিনেত্ৰী, ৰাজনীতিবিদৰ পৰা আৰম্ভ কৰি চেলিব্ৰিটি, সৰ্বসাধাৰণ জনতা, বৃদ্ধ বৃদ্ধা সকলোকে দেখিবলৈ পোৱা গ'ল যে তেওঁলোক ওলাই আহিল। কিন্তু হয়, বতৰে কিছু আহুকালৰ সৃষ্টি কৰিলে, বতৰ ডাৱৰীয়া আছিলে, বৰষুণ দি আছিলে, আৰু যাৰ বাবে এনেধৰণে কিছু সংখ্যক কম দেখিবলৈ পোৱা গৈছে। যিয়ে নহওক বাৰু, এতিয়া 4 জুনৰ বাবে অপেক্ষা মাথোঁ, এতিয়া অপেক্ষা 4 জুনলৈ। 4 জুনত ভাগ্য নির্ণয় হব প্রার্থীসকলের ইমান আত্মবিশ্বাস বা এই যিখিনি কষ্ট তেওঁলোকে রাইজৰ মাজলৈ গৈ রাইজক আকৃষ্ট কৰিবৰ বাবে, আকর্ষণ কৰিবৰ বাবে যেনেকুৱা ধৰণৰ পদ্ধতি অবলম্বন করলে সেই গোটেইখিনি ফল 4 জুনত ওলাব। অখিল গগৈক দেখুৱাইছোঁ আমি, ভোট দি তেওঁ ওলাই আহিছে, ওলাই আহি সংবাদ মাধ্যমৰ আগত কেমেৰাৰ আগত তেওঁ ভোট দিয়া হাগ্ৰামা মহিলাৰীৰ এটা ভিজুৱেলছ, এটা এখন ফটোগ্ৰাফছ আহিছে। তেওঁ ভোট দি এনেধৰণে উৎসাহজনকভাৱে কেমেৰাৰ সন্মুখত পজ দিছে। অখিল গগৈ পজ দিছে কেমেৰাৰ সন্মুখত, প্রস্তুতি পৰাশৰ তেওঁ বেলতলাত তেওঁৰ ভোট আছিলে, তেওঁ ভোট দিলে। অৱশ্যে বৰষাৰাণী বিষয়ে অসুস্থ আছিল বাবে তেওঁ দিব নোৱাৰিলে ভোট। আৰু এইখিনি প্ৰস্তুতি পৰাশৰে কি মন্তব্য দিছিলে, বিশেষকৈ উৎসাহজনক সঁহাৰি তেওঁ দেখিবলৈ পোৱা বুলি তেওঁ কৈছিলে, গতিকে তেওঁ কি কৈছিলে এবাৰ আগবঢ়াই লওক। পিছত আমি যিমানেই চিঞৰ বাখৰ কৰি নাথাকোঁ কিয়, আজিৰ দিনটোত আমাৰ যি সিদ্ধান্ত হ'ব, সিদ্ধান্তই হয়তো আমাৰ ভৱিষ্যত লিখিব। গতিকে এই দিনটোত প্ৰতিজন নাগৰিকে নিজৰ যিটো গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ দায়িত্ব বুলি অনুভৱ কৰি প্ৰতিজন মানুহ ওলাই আহিব লাগে, আৰু আহিছে। এইটো দেখি বৰ ভাল লাগিছে, যুৱ প্ৰজন্মৰ মাজত সচেতনতা সাংঘাতিক ধৰণে বাঢ়িছে। তেওঁলোকে ভোটাধিকাৰ পোৱাৰ লগে লগে তেওঁলোকে যে ওলাই আহিছে নিজৰ এই অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে, সেইটো বৰ শুভ লক্ষণ। আৰু বৃহত্তম গণতান্ত্ৰিক দেশ হিচাপে পৰিগণিত ভাৰতৰ প্ৰতিজন মানুহেই চৰকাৰ মই ভাবোঁ, ভাৰতৰ প্ৰতিজন নাগৰিকেই ভাৰতৰ এটা অংশ, গুৰুত্বপূৰ্ণ অংশ। গতিকে আমি আমাৰ নিজৰ যেতিয়া অস্তিত্বটো অনুভৱ কৰিম, শক্তিখিনি অনুভৱ কৰিম, তেতিয়াহে এখন সুস্থ ৰাষ্ট্ৰ আমি সৃষ্টি কৰিব পাৰিম। আৰু আজি বতৰ খুব বেয়া, তথাপিতো সাংঘাতিক মানুহৰ সমাগম দেখিছোঁ। নিয়াৰিকৈ পাৰ হৈ যাওক সময়টো, আজি দিনটো যোৱা দুটা ফেজত ভালকৈ পাৰ হৈ গৈছে বুলি আমি শুনিছোঁ। আৰু বাকী অপেক্ষা 4 জুনলৈ, 4 জুনত নিৰ্ধাৰিত হ'ব আমাৰ ভৱিষ্যত। পুৱাৰ ভাগতে এনেধৰণে জিকিৰ গাই ওলাই আহিল ৰকিবুদ্দিন আহমেদ। ছয়গাঁৱত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে, ভোটাধিকাৰ সাব্যস্ত কৰিলে তেওঁ সপত্নীক। আৰু সেই সময়ছোৱাত তেওঁ যেতিয়া ওলাই আহিছিল, তেওঁ এনেকৈ জিকিৰ গাই ওলাই আহিছিল, আৰু নিজৰ যিটো কেন্দ্ৰ আছে, চেণ্টাৰ আছে, ভোট কেন্দ্ৰ আছে, তাত উপস্থিত হৈছিল, ভোট দিছিল, লগতে ৰাইজকো আহ্বান কৰিছিল ভোট দিবৰ বাবে। সমুজ্জ্বল ভট্টাচাৰ্য দক্ষিণ শৰণীয়া প্ৰাথমিক বিদ্যালয়ৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে। আছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য 35 নং নিউ গুৱাহাটী বিধানসভা সমষ্টিৰ অন্তৰ্গত ভোট কেন্দ্ৰটো তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে। ডক্টৰ হীৰেণ গোহাঁই ভোট দিলে, ঝানমাৰী ভোট কেন্দ্ৰত তেওঁ ভোট দিলে। ভোট দি তেওঁ সংবাদ মাধ্যমৰ আগত তেওঁ ভাষ্য প্ৰদান কৰিলে। তেওঁ সুস্থিৰভাৱে পৰিষ্কাৰভাৱে চিন্তা কৰিছেন নাই, তেওঁ বিজেপিক দিয়ক, কংগ্ৰেছক দিয়ক, আপক দিয়ক, যাকে দিয়ে দিয়ক, কিন্তু ভাবি চিন্তি নিজৰ পচন্দমতে দিছেনে নাই সেইটো ডাঙৰ কথা। কাৰোবাৰ কথা শুনি ভুল গৈ
কারবাৰ লোক প্ৰদৰ্শনত ভুল গৈ বা হয়তো এনে ভালাসতে কোনো চিন্তা নকৰাকৈ ভোট দিছে সেইটো বৰ ডাঙৰ কথা কাৰণ ইয়াই ধৰণৰ সুযোগ আৰু তেওঁ জীৱনত নাপাব দ্বিতীয়বাৰ পাঁচ বছৰ বা চাৰি বছৰ সেইকাৰণে নৱপ্ৰজন্মৰ প্ৰাৰ্থীবিলাকে যাতে সচেতনভাৱে চিন্তা কৰি ভোট দিয়ে সেইটো বৰ ডাঙৰ কথা ভোট দিবলৈ অহা আমি দেখুৱাইছোঁ প্ৰধানমন্ত্ৰীগৰাকীয়ে ভোট দিবলৈ আহিছিল পোৱাৰ ভাগতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ভোট দিলে শিৱৰাজ সিং চৌহানৰ ভোট বি এছ য়েডুৰাপ্পাৰ ভোট জ্যোতিৰাদিত্য সিন্ধিয়াৰ ভোট বসৱৰাজ বোম্মাই ভোট অজিত পাৱাৰে ভোট দিলে শাৰদ পাৱাৰে ভোট দিলে সুপ্ৰিয়া সুলে তেওঁলোকে ভোটদান কৰিলে ভোটদান কৰি ভোটাধিকাৰ সাব্যস্ত কৰিয়ে তেওঁলোকে সংবাদ মাধ্যমক সম্বোধনো কৰা দেখিবলৈ পোৱা গৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে পোৱাৰ ভাগতে তেওঁ যায় গৈ তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক দেখিবলৈ পোৱা গৈছে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু আজি গুজৰাটত প্ৰখৰ ৰ'দ গ্ৰীষ্ম প্ৰবাহ আজি তাৰ মাজতো কিন্তু ৰাইজ ওলাই আহিল ৰাইজ ওলাই আহি ভোটাধিকাৰ সাব্যস্ত কৰা দেখিবলৈ পোৱা গ'ল শিৱৰাজ সিং চৌহান তেওঁ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে পোৱাৰ ভাগতে আহি আমি যদি আকৌ এবাৰ কৈ দিওঁ তেতিয়াহ'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে আহমেদাবাদৰ নিচান এইচ এছ স্কুলৰ ভোট কেন্দ্ৰত ভোট দিলে গান্ধীনগৰ সমষ্টিত ভোটদান কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে গান্ধীনগৰ সমষ্টিৰ প্ৰাৰ্থী হৈছে অমিত শ্বাহ ইফালে গুজৰাটৰ গান্ধীনগৰ সমষ্টিৰ প্ৰাৰ্থী অমিত শ্বাহে আহমেদাবাদৰ এটা ভোট কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিলে দুয়োটা দৃশ্য দেখুৱাইছোঁ আমি তাৰপিছতে শিৱৰাজ সিং চৌহানৰ ভিজুৱেলছো দেখুৱাম তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে সমানে সমানে ভি এছ য়েডুৰাপ্পাইও তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে আৰু লগতে তাৰপিছতে যদি চোৱা যায় অজিত পাৱাৰ তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে ঠিক তেনেধৰণে ভূপেন্দ্ৰ পাটেল গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰভাই পাটেলেও ভোটাধিকাৰ সাব্যস্ত কৰিলে ৰাইজৰ সৈতে আহি শৰদ পাৱাৰে ভোটাধিকাৰ সাব্যস্ত কৰিলে আৰু মহাৰাষ্ট্ৰৰ বাৰামতী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে হেভি ৱেট প্ৰাৰ্থী এন চি পিৰ শাৰদৰ প্ৰাৰ্থী হৈছে সুপ্ৰিয়া সুলে লক্ষণীয়ভাৱে বাৰামতী সমষ্টিৰ সুপ্ৰিয়া সুলেৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী অজিত পাৱাৰৰ পত্নী তথা বৌয়েক সুনেত্ৰা পাৱাৰে তেওঁ সুপ্ৰিয়া সুলেও ভোটাধিকাৰ এয়া সাব্যস্ত কৰিলে মহাৰাষ্ট্ৰৰ গুণা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা বৰ্তমানৰ অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াইও ভোটদান কৰিলে কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বসৱৰাজ বোম্মাইৰ ভোটদান সাব্যস্ত কৰিলে বোম্মাই উডুপি জিলাৰ হাভেৰী সমষ্টিৰ পৰা বিজেপি প্ৰাৰ্থী তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে মল্লিকাৰ্জুন খাৰ্গে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে অখিলেশ যাদৱে ভোটাধিকাৰ সাব্যস্ত কৰিলে পত্নী ডিম্পল ইয়াদৱৰ সৈতে আহি মল্লিকাৰ্জুন খাৰ্গে ভোটাধিকাৰ সাব্যস্ত কৰে তাৰপিছতে ক'ম দিগ্বিজয় সিং তেওঁলোকেও ভোটাধিকাৰ সাব্যস্ত কৰিছে পোৱাৰ ভাগতে আহিল গৌতম আদানী তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে সুৰক্ষা ব্যৱস্থাৰ মাজেৰে সপত্নীক আহি ভোটাধিকাৰ সাব্যস্ত কৰিলে গৌতম আদানী তাৰোপৰি ৰিতেশ দেশমুখক দেখিবলৈ পোৱা গ'ল জিনেলিয়া ডিচুজাক দেখিবলৈ পোৱা গ'ল মাতৃসহ তেওঁলোকে আহি ভোটাধিকাৰ সাব্যস্ত কৰে আৰু এয়া তেওঁলোকে নিজৰ যি কেন্দ্ৰ আছে ভোটকেন্দ্ৰ তাত আহি শাৰী পাতি ভোটাধিকাৰ সাব্যস্ত কৰিলে জ্যেষ্ঠ ভাতৃৰ সৈতে আহি ভোটাধিকাৰ সাব্যস্ত কৰিলে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত যিহেতু বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থী ভাগ্য নিৰ্ণয় হ'ব হেভিৱেট প্ৰাৰ্থীৰ তালিকাত আমি যদি গুজৰাটৰ প্ৰসংগলৈ আহোঁ তেতিয়াহ'লে গুজৰাটৰ গান্ধীনগৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা বৰ্তমানৰ গৃহমন্ত্ৰী অমিত শ্বাহ আহমেদাবাদৰ এটা ভোটকেন্দ্ৰত তেওঁ ভোটদান কৰা দেখিবলৈ পোৱা গ'ল গুজৰাটৰ আহমেদাবাদৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে আন এগৰাকী হেভিৱেট প্ৰাৰ্থী বিজেপিৰ হসমুখভাই পেটেল মধ্যপ্ৰদেশতো আছে বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থী ৰাজ্যখনৰ গুণা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ হেভিৱেট প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই জ্যোতিৰাদিত্য সিন্ধিয়াৰ লগতে ভাগ্য নিৰ্ণয় হ'ব বিদৰ্ভ সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ ভাগ্য নিৰ্ণয় হ'ব ৰাজগড় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী তথা ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দিগ্বিজয় সিং ভূপাল সমষ্টিৰ বিজেপি প্ৰাৰ্থী অশোক শৰ্মাৰ একেদৰে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত হেভিৱেট প্ৰাৰ্থী তালিকা চৰ্চাত আছে দক্ষিণ গোৱাৰ বিজেপি প্ৰাৰ্থী পল্লৱী ডেম্পো কৰ্ণাটকৰ ধাৰৱাড় সমষ্টিৰ বিজেপি প্ৰাৰ্থী প্ৰহ্লাদ যোশী নাম একেদৰে চৰ্চাত উত্তৰ প্ৰদেশৰ মেইনপুৰী সমষ্টিৰ সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী তথা অখিলেশ যাদৱৰ পত্নী ডিম্পল যাদৱ পশ্চিমবংগৰ বেৰহামপুৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে কংগ্ৰেছ নেতা অধীৰ ৰঞ্জন চৌধুৰী আৰু মহাৰাষ্ট্ৰৰ বাৰামতী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে হেভিৱেট প্ৰাৰ্থী এন চি পিৰ প্ৰাৰ্থী সুপ্ৰিয়া সুলে তেওঁলোকেও আজি ভোটদান কৰা দেখিবলৈ পোৱা গ'ল
আর ইয়ার সহ খবর মহানগর প্রবিদ আলোচ নমস্কার।